A single rose, a thorn will grow. Tell me your fears, they'll stay right here. You're in so deep, feel my skin. কেতিয়াবা কিছুমান মনৰ কথা আপোনালোকৰ লগত পাতিবলৈ মন যায় গতিকে আজি ভাবিছো আকৌ মনত খুদুৱাই থকা কথাবোৰ আপোনালোকৰ লগত ডিসকাস কৰোঁ মোৰ এতিয়া আকৌ নৱেম্বৰ 1 তাৰিখৰ পৰা মোৰ আকৌ কষ্টৰ দিন আৰম্ভ হ'ব মই আকৌ স্কুলত জয়েন কৰিব লাগিব বহুতে হয়তো নাজানে মই চাইল্ড কেয়াৰ লিভত আছিলোঁ কাৰণ যেহেতু একেবাৰে ক্ৰুচিয়েল টাইম ক্লাছ 10ত মই মোৰ ছোৱালী ডাঙৰজনী শিৱসাগৰৰ পৰা গুৱাহাটীলৈ শিফ্ট কৰাইছিলোঁ এটা হাৰ্ড ডিসিশন ল'ব লগা হ'ল আহিলোঁ কিন্তু সেই সময়টোত আসলতে সবেই কৈছে যে ইমান ক্লাছ 10ত কিয় শিফ্ট কৰা যায় কিন্তু মই আহিব লগা হ'ল আৰু মই ডিসিশন এটা ল'লোঁ গতিকে তাইক মই মেণ্টেলি সাপোৰ্ট দিবৰ কাৰণে আসলতে চাইল্ড কেয়াৰ লিভটো ল'ব লগা হ'ল কাৰণ আমি গভৰ্ণমেণ্টৰ হৈ আজি 12 বছৰে মই কাম কৰি আছোঁ ল'ৰা ছোৱালী পঢ়ুৱাই আছোঁ কিন্তু নিজৰ সন্তানক যদি টাইম দিব নোৱাৰো নিজৰ সন্তানেই যদি পঢ়া শুনাত বেয়া হয় তেতিয়া জানো মনটো ভাল লাগিব ল'ৰা ছোৱালী যদি মই ভাল কৰি নিজৰ সন্তান বেয়া কৰোঁ সেইটো কাৰণে ভাবিছোঁ যে যি হয় ৰিজাল্ট কি হয় নাজানো কিন্তু মই তাইক যথেষ্টখিনি চাইল্ড কেয়াৰ লিভ লৈ পেলাই মেণ্টেলি সাপোৰ্ট দিলোঁ টিউশ্যন বিচাৰি দিছোঁ কাৰণ নতুন জেগা নতুন পৰিৱেশ নতুন স্কুল আৰু এই সময়টো শিফ্ট কৰাটো আচলতে বহুত কঠিন কাম তথাপিও এই সময়খিনি তাইৰ লগত মই সময় দিলোঁ ক'তো মই ঘূৰা নাই ক'তো ফুৰা নাই ঘৰৰ ভিতৰতে তাই সময় দিলোঁ আৰু সেইটো কাৰণে দেখিছে সকলোৱে যে মই ৱেট গেইন কৰিছোঁ মোৰ ৱেটটো আকৌ পটককৈ কমিও যাব কাৰণ 1 নৱেম্বৰৰ পৰা আকৌ কষ্টৰ দিন আহিছে আগতে যেতিয়া শিৱসাগৰত মই ইহঁতক ডাঙৰ কৰিছিলোঁ মোৰ এগৰাকী কেয়াৰ টেকাৰ মাজে মাজে মই ৰাখিছিলোঁ ছোৱালী দুজনীৰ বাবে তাই মোৰ কষ্ট দেখি কয় আপুনি যাওকগে গুৱাহাটীলৈ যাওকগে একদম দাদাৰ ওপৰত দায়িত্ব দি দিয়ক আপুনি আৰাম কৰিব তাত আৰাম কৰিব এতিয়া মোৰ আৰাম কৰি হাৰাম হৈছে এই অৱস্থা হৈছে যে ৱেট বহুত বাঢ়ি গৈছে কিন্তু নো ডাউট একো নহয় মোৰ আকৌ কমিয়ে যাব কাৰণ আকৌ কষ্টৰ দিন আহিবই আকৌ ডিউটি কৰিবই লাগিব জানেই আজিকালি চৰকাৰৰ চাকৰি কৰাটো যথেষ্ট কঠিন কাম বহুত ৰুল ৰেগুলেশ্যন হ'ল আজিকালিতো সব অনলাইন হয় এটেণ্ডেন্সও অনলাইন দিব লাগে আপোনালোকে আশীৰ্বাদ কৰিব যাতে ছোৱালীজনীয়ে মেট্ৰিকটো ভালকৈ দিব পাৰে হিয়াই কথা আৰু কেতিয়াবা ভাবো কিছুমান কথা মনত পৰে যে কিছুমান দুখ আসলতে কাকো ব্যক্ত কৰিব পৰা নাযায় প্ৰত্যেক মানুহৰ সকে এনেকুৱা কিছুমান জীৱনত কথা থাকে যিবিলাক দুখ ধৰক কাকোই ব্যক্ত কৰিব পৰা নাযায় নিজৰ মাজতে গুচি যায় আৰু আসলতে মোৰ মাৰ ক্ষেত্ৰত মই বহুত ইমোশনেল এই কাৰণে যে মোৰ এটা সময়ত ইমানখিনি কঠিন সময় গ'ল মোৰ জবটো লৈ ছোৱালী দুজনী মেনেজ কৰা কিন্তু মায়ে মোক যিখিনি সাপোৰ্ট দিলে মইতো সেইখিনি কেতিয়াও পাহৰিব নোৱাৰো আগৰ ভিডিঅ'টো মই কওঁ সেইটো কাৰণে মা বুলি ক'লে মই অলপ ইমোশনেল হৈ যাওঁ তাৰমানে এনেকুৱা মুভমেণ্টত মোক মায়ে সাপোৰ্ট দিলে নহয় নহলে চাগে মই যথেষ্ট ভাগি পৰিলোহেঁতেন কাৰণ মই এফালে মোৰ জব এফালে মোৰ ছোৱালী দুজনী মই মানে নোৱাৰিছিলোগে গৈ মানে বেলেন্স কৰিব নোৱাৰা হৈ গৈছিলোঁ কিন্তু ছোৱালী দুজনী অসুখতে হওক বিভিন্ন কাৰণত মায়ে ঢপলিয়াই আহি পেলাই মোক যথেষ্টখিনি সাপোৰ্ট দিয়ে বৰ দুখ লাগে সেইটো কাৰণে আমিতো একোৱে কৰিব পৰা নাই মাৰ কাৰণে সেইটো কাৰণে মাৰ কথা ক'লে মই অলপ ইমোশনেল হৈ যাওঁ আচলতে কাৰণ কিছুমান বস্তু আমি কেতিয়াও কোনো ক্ষেত্ৰতে আমি সেই ধাৰটো কেতিয়াও খুজিব নোৱাৰো আৰু কিছুমান সময় আসলতে গুচি গ'লে সেইখিনি কেতিয়াও ঘূৰি নাহে আৰু সেই ক্ৰুচিয়েল টাইমখিনি যিখিনি মানুহে মোক সহায় কৰিলে মোক আৱৰি ৰাখিলে সেই মানুহখিনিক মই অশেষ ধন্যবাদ দিম অন্তৰৰ পৰা অৱশ্যে সেই মানুহখিনি বুলি মই ক'ব নোৱাৰো বহুত মানুহে মোক সাপোৰ্ট দিয়া নাই এজন দুজন খুব বেছি তেনেকুৱা মানুহে মোক মেণ্টেলি সাপোৰ্ট দিছিলে গতিকে সেইখিনি মই ধন্যবাদ দিব খোজো মই একদম ইমোশনেল হৈ গৈছো যে সেই সময়খিনিত মোক সাপোৰ্ট দিলে কাৰণ মই যদি ধৰক সেই সময়খিনিত গুৱাহাটীলৈ গুচি আহিলোহেঁতেন বা ইয়াত থাকিলোহেঁতেন সিহঁতিতো যথেষ্ট সৰু আছিলে ন মই সিহঁতক মেইডৰ হাতত এৰি পেলাই একোৱে কৰিব নোৱাৰিলোহেঁতেন কাৰণ ইয়াত ছেফ নহয় ইয়াত কাম কৰা মানুহৰ হাতত ল'ৰা ছোৱালী এৰি পেলাই এগৰাকী মাতৃয়ে চাকৰি কৰাটো একদম ছেফ নহয় গতিকে স্মল টাউনত সেইখিনি যথেষ্ট সুবিধা থাকে আৰু সেইখিনি ক্ষেত্ৰত মোক মাত্ৰ এজন দুজন আৰু মোৰ মা তেনেকুৱা মানুহে সাপোৰ্ট দিছিলে মেণ্টেলি শাৰীৰিকভাৱেতো একো সাপোৰ্ট দিব নোৱাৰে কাৰণ সকলোখিনিয়ে দূৰত থাকে গতিকে সেই মানুহখিনি মই ধন্যবাদ দিওঁ আৰু মাৰ ধাৰটোতো মই কেতিয়াও খুজিব নোৱাৰোৱেই সেইটোৱে কথা আচলতে সকলোৱে নিশ্চয় কাতি বিহু পাতিলে ময়ো ঘৰত অনুষ্ঠুপীয়াকৈ পাতিলোঁ ভিডিঅ' বনাই নিশ্চয় মই ক্লিপ কেইটামান দিম বাৰু আপোনালোকক আৰু লগতে মই ৰেইকিৰ 2nd ডিগ্ৰী কমপ্লিট কৰিলোঁ আপোনালোকক ক'বলৈ পাহৰিয়ে আছোঁ ফাৰ্ষ্ট ডিগ্ৰীত মই ক'লোৱে মোৰ গেষ্ট্ৰিকৰ সমস্যা ভাল হৈছিল আৰু 2nd ডিগ্ৰীত মই ৰেইকিৰ শক্তিটো উমান পালোঁ আচলতে কাৰণ মোৰ এই হাত দুখনত
ৰেইকিৰ শক্তিটো মই এক্সপিৰিয়েঞ্চ কৰিলোঁ, খুবেই ভাল লগা এক্সপিৰিয়েঞ্চ। আৰু ছেকেণ্ড ডিগ্ৰীত চিম্বল 3টা দিয়ে, সেই চিম্বল 3টা ড্ৰ কৰি পেলাই আপুনি ৰেইকি আবাহন কৰিব লাগে আৰু তেতিয়া বেছি পাৱাৰফুল হয়। তেনেকুৱা ধৰণৰ বহুত কিবা কিবি আপোনালোকে ৰেইকি শিকিলে নিশ্চয় গম পাব, মই বৰ বেছি ডিটেইলত নকওঁ। কিন্তু এইটো কণ্টিনিউ প্ৰেক্টিছ কৰাটো যথেষ্ট কিন্তু কঠিন কাম, আপোনাৰ মাইণ্ডটো ষ্টেবল কৰাটো যথেষ্ট কঠিন কাম। কিন্তু এটা বস্তু মই পাইছোঁ ৰেইকি শিকি, যে আমি যেনেকৈ বিপদত পৰিলে বা আঠাই সাগৰত আমি খেৰ কুটা এডালকে আমি আশ্ৰয় হিচাপে ধৰোঁ, এতিয়া আচলতে এনেকুৱা হয় ৰেইকি শিকা মানুহখিনি, আমাৰ লগততো ভগৱান আমি বিশ্বাস কৰোঁৱেই, কিন্তু ৰেইকিও এনেকুৱা এটা শক্তি, আমি বিপদত পৰিলে আমাৰ লগত যেন কিবা এটা শক্তি আছে, সেই বস্তুটো আমি ফিল কৰা হয় আচলতে যিখিনি ৰেইকি ফিল্ডত আছে। আমি যে অকলশৰীয়া নহয়, আমি যে কাৰোবাক শ্বেয়াৰ কৰিব পাৰোঁ, কাৰোবাক ক'ব পাৰোঁ, কাৰোবালৈ উৎসৰ্গা কৰিব পাৰোঁ, সেইখিনি বস্তু আচলতে আমাৰ যেতিয়া ৰেইকি শিকা যায় তেতিয়া সেই ছাপোৰ্টটো একচুৱেলি পোৱা যায়, সেইটো কাৰণে ৰেইকি শিকি মোৰ খুব ধুনীয়া এটা এক্সপিৰিয়েঞ্চ হৈছে। গতিকে থেংক ইউ ৰেইকি, থেংক ইউ মোৰ মহাগুৰুসকল। সৰু দুটামান মই ক্লিপ ভিডিঅ' ৰাখি থৈছিলোঁ, ৰেচিপি কেইটামান বনাইছিলোঁ হেয়াৰ ফ্ৰায়াৰ, কেনেকৈ বনাইছিলোঁ চাওঁ ব'লক সেই ৰেচিপিকেইটা। আৰু সকলোকে এটা নতুন দিনলৈ স্বাগতম জনাইছোঁ, ৱেলকাম বেক টু মাই চেনেল। আশা কৰোঁ সকলো কুশলে আছে, সেইসকলোকে ভিডিঅ'টো চাব, নতুনসকলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোক উৎসাহিত কৰিব বুলি আশা কৰিলোঁ। আহক তেন্তে আগবাঢ়ো। এইকেইটা হৈছে কল, আপোনালোকে দেখিছেগৈ হলিয়াটো আচৰিত হৈছে। এইকেইটা ফ্ৰিজত থৈছিলোঁ, ফ্ৰিজত কল থৈ দিলে এনেকুৱা হৈয়ে যায়। এতিয়া মই এই কলকেইটা পেলাই নিদিওঁ, যিহেতু মালভোগ কল হয়, পেলাই দিবলৈ বেয়া লাগে। মই এতিয়া কেক বনাম, চাই যাওক ৰেচিপিটো। এইকেইটা মই হাতেৰে মেছ কৰি দিছোঁ, আপোনালোকে চামুচেৰেও মেছ কৰিব পাৰিব। হাতেৰে মেছ কৰিলে আচলতে ভালকৈ মেছ হয়, সেইটো কাৰণে মই হাতেই লগাই দিছোঁ। মই কেকটোত চেনি নিদিওঁ, গুড় দিম বুলি ভাবিছোঁ, সেইটো কাৰণে মই গুড় কাটি থোৱা আছিলে, অলপমান গুড় দিছোঁ। মই আন্দাজতে দিছোঁ, একো বস্তু জুখি দিয়া নাই। মই মিঠাটো অকণমান এনেও কমাই খাওঁ, গতিকে খুব বেছিও গুড় নিদিওঁ। এনেকুৱা ধৰণে আপোনালোকে একদম মিহি যিটো পাউডাৰ ফৰ্মত দোকানত কিনিবলৈ পায়, সেইটো গুড় দিলে বেছি ভাল হ'ব। মই এনেকৈয়ে দিছোঁ আৰু অলপ সময় মই মিক্স কৰিম, কাৰণ গুড়টো মেল্ট হ'ব লাগিব। আৰু অকণমান মই ৰিফাইন অইল দি দিছোঁ, প্ৰায় আধা কাপমান হ'ব, খুব বেছিও দিয়া নাই। আৰু ৰিফাইন অইলটো দি পেলাই কল আৰু গুড়ৰ লগত গোটেই বস্তুখিনি খুব ভালকৈ মিলাই ল'ম। দৰকাৰ হ'লে আপোনালোকে মিক্সিত মাৰিও ল'ব পাৰে, মই মাৰি লোৱা নাই আৰু এনেধৰণেই মিলাই আছোঁ যাতে গুড়টো গলি যায়, সেইটোলৈ আপোনালোকে লক্ষ্য কৰিব কিন্তু। আৰু খুব সুন্দৰকৈ মিলাই ল'ব। আৰু মই এটা কণী দিছোঁ, দুটাও দিব পাৰে, মই এটাই দিছোঁ। কণীখিনি দিয়াৰ পিছতো খুব ভালকৈ মই মিলাই ল'ম এনেধৰণে। তাৰপিছত অকণমান গাখীৰ মিক্স কৰিছোঁ। মই এতিয়া প্ৰথমতে কম পৰিমাণে গাখীৰ মিক্স কৰিছোঁ, তাৰপিছত যেতিয়া ময়দা মই ইয়াত এড কৰিম তেতিয়া আৰু অকণমান বেছিকৈ গাখীৰ দিম। এতিয়া অকণমান কম পৰিমাণে দি গুড়টো যাতে মেল্ট হয় সেইটো দিশলৈ লক্ষ্য কৰি সিমান পৰিমাণৰে মই গাখীৰ দিছোঁ। এতিয়া মই ময়দা মিক্স কৰিছোঁ, ময়দা প্ৰায় 1 কাপ দিছোঁ। আপোনালোকে ময়দাটো চালি দিব চেকনিত চালি দিলে ভাল হয়, মই ডাইৰেক্টে দি দিছোঁ। আৰু মই ইয়াত দিম 1 চামুচ বেকিং পাউডাৰ আৰু আধা চামুচ বেকিং ছ'ডা, যিটো খাৰ হয় সেইটো, এয়া দি দিলোঁ মই। তাৰপিছত খুব ভালকৈ মিশ্ৰণটো মিলাম। আৰু ইয়াত মই গাখীৰ এড কৰিবলৈ আছে, কাৰণ প্ৰথমতে মই কম পৰিমাণে দিছিলোঁ, তাৰপিছত মই ইয়াত গাখীৰ এড কৰিম। আৰু অলপমান গাখীৰ এড কৰাৰ পিছত কনচিষ্টেঞ্চিটো এনেকুৱা হৈছে, আপোনালোকে চাই ল'ব, খুব বেছি ডাঠ নকৰিব, অলপ পনীয়া নিচিনা কৰিব, তেতিয়া খুব ভালকৈ ফুলিব। আৰু খুব ভালকৈ মিলাই ল'ম। মিলাই লোৱাৰ পিছত মোৰ ওচৰত কেকৰ টিনটো আচলতে মোৰ পুৰণা ঘৰত থাকিলে তাতে অকণমান তেল লগাই লৈছোঁ। এনেই মই এটা ষ্টীলৰ বাতি লৈ লৈছোঁ, টিফিন বাতি, আৰু এখন কাগজ দি লৈছোঁ, তেল লগাই লৈছোঁ তলত, আৰু মই এইখিনি তাতে ঢালি দিছোঁ। বেটাৰটোৰ কনচিষ্টেঞ্চিটো আপোনালোকে নিশ্চয় ধৰিব পাৰিছে, ইয়াতকৈ কিন্তু ডাঠ নকৰিব যিহেতু কল আছে, নহ'লে খাবলৈ বেয়া হ'ব। তাৰপিছত মই এইটো লাহেকৈ অ'ভেনটো প্ৰিহিট কৰি ল'ম 5 মিনিটছমানৰ কাৰণে। মই এয়াৰ ফ্ৰায়াৰত বনাইছোঁ, আপোনালোকে অ'ভেনত বনাব আৰু ভাল হ'ব। এয়াৰ ফ্ৰায়াৰটো খুব ধুনীয়াকৈ ফুলে। এয়া মই 5 মিনিটৰ বাবে এইটো প্ৰিহিট কৰি লৈছোঁ। তাৰপিছত লাহেকৈ মই এয়াৰ ফ্ৰায়াৰত 37 মিনিট 35 মিনিট এনেকুৱাতে এটা কেক হৈ যায়, লাহেকৈ মই সোমোৱাই দিম। এয়া 5 মিনিট প্ৰিহিট কৰি লৈছোঁ। ফাইনেলি 5 মিনিট হৈ গ'ল। তাৰপিছত আমি এইদৰে এয়াৰ ফ্ৰায়াৰ যিটো বাস্কেট থাকে তাতে দি লৈছোঁ।
বহু দিনৰ পৰা পিঠাগুড়িৰ যে মিঠৈ বনাই যে কেঁচা পিঠাগুড়ি খাবলৈ মন গৈ আছে। যিহেতু আজি কাতি বিহু, সেইটো কাৰণে ভাবিছোঁ মই কেঁচা পিঠাগুড়িৰ মিঠৈ বনাওঁ। আৰু যিহেতু ঢেঁকী নাই, মিক্সিতে খুন্দিব লাগিব। চাউল তিয়াই থৈছিলোঁ আৰু ফেনৰ তলত এইদৰে কাপোৰত মেলি পেলাই শুকুৱাইছোঁ। কোনে কোনে এনেকৈ কাপোৰত মেলি শুকুৱাই জনাবচোন মিক্সিত খুন্দিবলৈ হ'লে। মই কিন্তু এনেদৰে মেলি পেলাই কাপোৰত বা পেপাৰত শুকুৱাওঁ। এয়া ফাইনেলি আমাৰ 1 মিনিট আছে আৰু হৈয়ে গৈছে কেকটো। চাওঁচোন ৰ'ব কেনেকুৱা হয়, ভালেই হয় নে বেয়াই হয়। কেকটো নিশ্চয় দেখিলেই গম পাম কিমান ভাল হৈছে। 1 ছেকেণ্ড। খুব ধুনীয়াকৈ ফুলিছে। চাওক ওপৰটো একদম তম্বু নিচিনাকৈ ফুলি গ'লগৈ। ধুনীয়া হৈছে কেকটো। আৰু আপোনালোকে এনেদৰে ৱেষ্ট নকৰিব, পুৰণা কল থাকিলে নিশ্চয় বনাই খাব। এয়া চাওক ওপৰটো দেখাত বেয়া হৈছে বেছি ফুলি যোৱাৰ কাৰণে, কিন্তু কেকটো বহুত ধুনীয়া হৈছে। ফাইনেলি কেক ৰেডি হৈ গ'ল। ওপৰত অকণমান কল কাটি দিছোঁ ডেক'ৰেশ্যন কৰি।